অথলে যাব পাৰে ইমান কি পৃথিৱীয়ে সহ্য কৰিব পাৰে মোৰ মোৰ অজন্ম সাধনাৰ সফলতা অতুৰত দুৰ্যোধন তুমি তুমি ৰাজেশ্বৰ আৰু আৰু মই দিনহীন অন্নসেৱী তুমি তুমি সদা জীৱিত ভ্ৰাতাৰ জ্যেষ্ঠ আৰু মই সদা সদা প্ৰেতাত্মাৰ কনিষ্ঠ তোমাতে মোতে ইমান প্ৰভেদ অথচ ইমান আপোন তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ মন্ত্ৰণাদাতা চেনেহৰ মাতুল আৰু বেছি পৰ্ণ দিগন্ত পহাৰে লহ লহ অগ্নি জ্বলি উঠিছে এটি দুটি কৰি পতংগ তাত চাপ দিছে কাৰো সাধ্য নাই তাক নিবাৰণ কৰে কাৰো সাধ্য নাই তাক নিৰ্বাপিত কৰে करियो की पाजेन उसित মূৰ্খ মানৱ তেজৰ ঢৌ উঠিছে আৰু তই গীতৰ ৰাগিনী তুলিছ এফালে মিত্ৰই মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ সুধা ঢালিছ ঠিক কৰিছ আনন্দ কৰ হস্তিনাপুৰ যাই কুৰুকুল যাই দুৰ্যোধন যাই আনন্দ কৰ উৎসৱ কৰ মহোৎসৱ কৰ যুদ্ধ জয়ৰ উৎসৱ ভাগিন কৈছো দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে পাণ্ডৱ বিভংগে পলাইছে শৈল তুমি বৰ সুন্দৰ মিছা কথা কব জানা সত্য দ্ৰোণাচাৰ্য হত কৌৰৱ পৰাজিত এয়া তুমি মোক কি শুনালাহি শৈল আজি মোৰ বুকু ভাগি গ'ল চকুৰ আগত
তুমি মুখে কি শুনালাহি হল্ল ঠিক কথা হল্ল মই অধৈৰ্য হোৱা অনুচিত বুজি পাইছো ইয়াৰ ভিতৰত কথা আছে হল্ল হল্ল এইবাৰ তুমি সেনাপতি হ'ব লাগিব হল্ল হল্ল তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম পিতামহ নোহোৱা তুমি প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্যও নোহোৱা তুমি সৈন্য তুমি সৈন্য তুমি পাৰিবা সৈন্য তুমি পাৰিবা পাৰিবা সৈন্য তুমি পাৰিবা কোনো কিন্তু নাই সৈন্য কাৰো ওপৰত বিশ্বাস নাই তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব পাৰিবই লাগিব কোৱা সৈন্য তুমি পাৰিবা তাৰ বাবে তুমি কোনো চিন্তা নকৰিবা সৈন্য তুমি আগবাঢ়া সৈন্য তুমি আগবাঢ়া ৰজস্বলা দ্ৰৌপদীক ৰাজসভাৰ মাজত ব্যৱস্থা কৰোঁতে তোমাৰ ধৰ্মলৈ মনত পৰা নাছিল মোৰ ৯৯টা ভাতৃ আৰু বৃদ্ধ পিতা অন্ধকাৰ কাৰাগাৰৰ মাজত এমুঠি অন্নৰ বাবে এটোপাল পানীৰ বাবে তেল কৈ মৰাৰ সময়ত তোমাৰ ধৰ্মলৈ মনত পৰা আজি ধৰ্ম লাগে আজি